নমস্কার, ওয়েলকাম টু মাই ইউটিউব চ্যানেল, লেটস গো। আজি ৰাজস্থানলৈ যাবলৈ ওলালোঁ। সেইকাৰণে বেছি চাৰিদিনমান বেছিনি, তাৰপিছত টিকিং কৰিলোঁ। এয়া আমাৰ চব পেকিং কৰি হৈ গ'ল। পেকিং কৰি মেলি এয়া কোনো নাই, চব গাড়ী এসোপা আছে, পেকিং কৰি আছে। তাৰপিছত পুৰা হৈ গ'ল মোৰ এই দুটাই বেগ, বেগান হ'ল, এইখন থাকি গ'ল, সেইটো আছে আছে মানে এইটো বোকাঘাট। এতিয়া ৰাজস্থান আজি লাষ্ট ইয়াত আছিলোঁ, লাষ্ট আৰু হেৰি গৈ তাৰপিছত আৰু যাম। পেকিং কৰি আছে, তাৰপিছত বাচন আছে, বাচন আছে, পলিন হৈ আছে। এতিয়া আলিপুৰদুৱাৰ ষ্টেচনলৈ ওলাইছোঁ, তাৰপিছত ট্ৰেইনত যাম। এখন বাছ ফুলি হৈছে আৰু পাই গ'লহি আলিপুৰদুৱাৰ গাড়ী এখিনি ৰখাইছে। পিৰ এইটো বেলেগো আহিলে বস্তু। তৰি বুঢ়া লৈ
मेरे दिल का ले गए से मेरे मस्त मस्त दोने।